আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আৰু আজি ভিডিওটো মই এতিয়াৰ পৰা আৰম্ভ কৰিবলৈ লৈছো তেতিয়া হলে চাই থাকিব আপোনালোকে আমি আজি যাম মানকাছাৰতে থকা কামাখ্যা মন্দিৰলৈ তেতিয়া হলে বলো উলাই লওঁ লাগি আৰু মই গা মূৰ ধুই আজৰি হ'লোঁ আৰু এতিয়া আমি উলাই লওঁ গোলাকীকো মোৰ চোৰ ফনিয়াই দিওঁ মই মোৰ চোৰ ফনিয়াই লওঁ ইয়ে এখনত উঠিছে চাওক লগতে দেউতাকো উঠি গৈছে নহ'লে তাই নোৱাৰে হ'লে ভাল লাগিলে আজি অকণমান ওলাই আহিলোঁ চাওক এইফালে আছে গেটখন আৰু এইখন সন্ধুৰণ চাওক সেইফালে আছে বি এছ এফৰ কেম্প ফালে সেইফালে মই নাযাওঁ বাৰু সেইফালেকে এতিয়া ঘূৰিম আৰু
এনেকে আবেলি সময়ত ওলাই আহি ইয়াত অকণমান ভাল লাগে। ফুলাক্ষী ইয়াত খেলি আছে। ইয়াৰ পৰিৱেশটো বহুতেই ভাল লাগে। মোবাইলত চাই বা দেখি সেই কথাটো অনুভৱ কৰিব নোৱাৰি, তাত থাকিলেহে মানে গম পোৱা যায়। এতিয়া ইয়াৰ ছাৰহঁতে লৈ আহিছিলে আৰু এতিয়া খাই বৈ আমি ঘৰলৈ গৈ থাকিম। সন্ধিয়া হৈ গ'ল কাৰণ ইয়াত মানে ইমানেই ভাল লাগিছিলে, মানে আমনিয়ে লগাই নাছিলে ইয়াত থকা সময়খিনি। বুলাক্ষীও বহুত ভাল লাগিছিলে, তাইও অকণমান খেলিবলৈ পাইছিলে। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ।